পোনপ্ৰথমতে জুতিৰেখা চেনেললৈ সকলোকে আদৰণি জনাইছোঁ। আজি মই আপোনালোকৰ ওচৰলৈ আগবঢ়াবলৈ গৈ আছোঁ সয়াবিন ভাজিৰ এটা ৰেচিপি। অতি কম সময়ৰ ভিতৰত বহুত কম বস্তুৰে আপুনি এই ৰেচিপিটো বনাব পাৰিব। যদি কেতিয়াবা ঘৰত সয়াবিন থাকে, বেলেগ কোনো চব্জি নাথাকে, তেতিয়াহ'লে আপুনি এনেকুৱাকৈয়ে একেবাৰে সিম্পল এই ৰেচিপিটো বনাই পৰিৱেশন কৰিব পাৰে। তেন্তে আহকচোন চাওঁ মইনো কেনেকুৱাকৈ বনালোঁ। ৰেচিপিটোৰ বাবে আমাক লাগিব আধা কাপ সয়াবিন, মানে মই আধা কাপ লৈছোঁ, আপোনালোকে বেছিও ল'ব পাৰে। ইয়াৰ পিছতে প্ৰথমতে মই চচপেন এটা 1.5 গিলাচমান পানী দি দিছোঁ আৰু উতলিব দিছোঁ, আৰু তাৰ পিছত সেই আধা কাপ সয়াবিনখিনি ইয়াতে দি দিছোঁ। লগতে অকণমান ইয়াতে নিমখ দি দিব, আৰু তাৰ পিছত কেইছেকেণ্ডমান পিছতে গেছ ষ্টভটো অফ কৰি দিব। এতিয়া এই সয়াবিনখিনিৰ পৰা আধা মিনিটমান পিছত মই গৰম পানীখিনি গুচাই সয়াবিনখিনি অতৰাই ল'ম, আৰু তাত ঠাণ্ডা পানী দি দিম। আৰু ঠাণ্ডা পানী দি সয়াবিনখিনি আপুনি 5-10 মিনিটমান সময় তেনেকুৱাকৈ ৰাখি দিব, কাৰণ সয়াবিনখিনি আমি চেপি ল'ব লাগিব। যদি ঠাণ্ডা নহয় তেতিয়াহ'লে আপোনাক হাতত পুৰিব পাৰে। তেনেকুৱাকৈ আপুনি 2-3 বাৰমান সয়াবিনখিনি ঠাণ্ডা পানীত ধুই ল'ব, আৰু তাৰ পিছত ভালদৰে অকণমানো পানী ৰৈ নোযোৱাকৈ চেপি ল'ব। মই গোটেইখিনি সয়াবিন ভালদৰে চেপি লৈছোঁ প্ৰথমতে, আৰু এতিয়া এই সয়াবিনখিনি মই সৰু সৰু টুকুৰা কৰি কাটি ল'ম। এডোখৰ সয়াবিনৰ মই 5-6 পিচমান কৰি কাটি লৈছোঁ, আৰু আপোনালোকেও তেনেকুৱাকৈ সৰু সৰু টুকুৰা কৰি কাটি ল'ব। ইয়াৰ পিছতে মই লৈছোঁ এটা ডাঙৰ পিঁয়াজ, এনেকুৱাকৈ দীঘলে দীঘলে কাটি লৈছোঁ। 2টা কেঁচা জলকীয়া লৈছোঁ, আধা চামুচ গোটা জিৰা, আৰু 4 ফুটামান নহৰু সৰু সৰুকৈ কাটি লৈছোঁ। এইখিনি বস্তু সম্পূৰ্ণ নিজৰ, আপুনি যি যি দিব বিচাৰে ইয়াতে দিব পাৰে। কিছুমানে মছলাৰ গুড়ি ব্যৱহাৰ কৰে, তেতিয়াহ'লে মছলাৰ গুড়ি দিব পাৰে, কিন্তু মই ইয়াতে নহৰু ফুটা দিছোঁ আৰু গোটা জিৰা দিছোঁ, বেলেগ একো মছলাৰ গুড়ি ইয়াতে ব্যৱহাৰ কৰা নাই। প্ৰথমতে মই কেৰাহী এটা গেছ ষ্টভ অন কৰি দি দিছোঁ, আৰু তাৰ পিছত ইয়াতে আধা কাপতকৈ অকণমান কমকৈ তেল দিছোঁ। মনত ৰাখিব, এই ৰেচিপিটোত আমাক বেছি তেলৰ প্ৰয়োজন হয়। মই আধা কাপ সয়াবিন লৈছোঁ, সেই গতিকে ইয়াতে আধা কাপতকৈ অকণমান কমকৈ তেলৰ প্ৰয়োজন হৈছে। আৰু এতিয়া তেলখিনি গৰম হোৱাৰ পিছত ইয়াতে মই গোটা জিৰাখিনি দি লৈছোঁ, আৰু কেইছেকেণ্ডমান পিছতে ইয়াতে পিঁয়াজখিনি দি দিব। একেলগতে নহৰু আৰু কেঁচা জলকীয়াখিনিও মই দি লৈছোঁ। এতিয়া দি দিছোঁ আধা চামুচ হালধিৰ গুড়ি, আৰু এবাৰ লৰাই দিছোঁ। আজি মই পিঁয়াজখিনি তেলত আগতে দি ভাজি ইয়াতে সয়াবিনখিনি দিছোঁ, তথাপিতো মই পিঁয়াজখিনি বেছি সময় ভজা নাই। তেলত দিয়াৰ কেইছেকেণ্ডমান পিছতে ইয়াতে সয়াবিনখিনি দি দিম। কিন্তু আগে পিছে যেতিয়া মই সয়াবিনৰ ভাজিৰ এই ৰেচিপিটো বনাওঁ, প্ৰথমতে তেলত হালধিৰ গুড়িখিনি দি লৈ সয়াবিনখিনি দি কিছু সময় ভাজি লোৱাৰ পিছতহে পিঁয়াজ, জলকীয়া, নহৰুখিনি দিওঁ। তেনেকুৱাকৈও আপোনালোকে ভাজিব পাৰে। সোৱাদ অনুসৰি নিমখ এতিয়া দি লৈছোঁ, আৰু এইখিনি এবাৰ ভালদৰে লৰাই দিছোঁ। এনেকুৱাকৈ আপুনি এতিয়া 3-4 মিনিটমান সময় মিডিয়াম ফ্লেমত লৰাই ভাজি থাকিব লাগিব, যেতিয়ালৈকে সয়াবিনখিনি ধুনীয়াকৈ ৰঙচুৱা নপৰে আৰু লগতে ক্ৰিস্পি নহয়। কেইছেকেণ্ডমানৰ মূৰে মূৰে আপুনি লৰাই থাকিব, আৰু এনেকুৱাকৈয়ে ভাজি থাকিব। যদি বিচাৰে অকণমান গৰম মছলাৰ গুড়িও আপোনালোকে ইয়াতে দিব পাৰে। আৰু এটা কথা কৈ থওঁ আপোনালোকক, যদি তেলত প্ৰথমতে পিঁয়াজখিনি দিব বিচাৰে, তেতিয়াহ'লে পিঁয়াজখিনি সৰু সৰুকৈ কাটি নল'ব, অকণমান ডাঙৰ কৰি দিব, কাৰণ সয়াবিনখিনি আমি ভাজোঁতে পিঁয়াজখিনি বেছি ভজা হৈ যায়। এইখিনি হৈ গ'ল। এতিয়া মই গেছ ষ্টভ অফ কৰি প্লেট এখনত উলিয়াই ল'ম। আৰু এয়া চাওক, খোৱাৰ বাবে ৰেডি হৈ গ'ল একেবাৰে সহজতে বনাব পৰা সয়াবিন ভাজি। এই ভাজিখন আপোনালোকে গৰমে গৰমে ভাতৰ লগত বা ৰুটিৰ লগত পৰিৱেশন কৰিব পাৰে। যদি এনেকুৱাকৈ আপোনালোকে কেতিয়াও বনোৱা নাই, তেতিয়াহ'লে এবাৰ নিশ্চয় ট্ৰাই কৰি চাব। লগতে কেনেকুৱা পালে সেইটোও মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। আজিলৈ আহিছোঁ, পুনৰ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে। ধন্যবাদ।